হেল্ল' এণ্ড ৱেলকাম টু ব্ৰহ্মা লেব পডকাষ্ট। আজি এপিছ'ডটো সুকীয়া কাৰণ আজি আছোঁ আমি পৱন বৰদলৈ ছাৰৰ লগত, ছাৰৰ ঘৰত। পৱন বৰদলৈ ছাৰ, ৱেলকাম টু আৱাৰ চেনেল। আৰু আপোনাক মই পোনপটীয়াকৈ সুধিব বিচাৰিম যে সকলোৱে নৰ্মেলি মিউজিচিয়ানছখিনিয়ে গীটাৰ বা ড্ৰামছ বা কীবোৰ্ডৰ ফালে মানে আকৰ্ষিত হয়, আপুনি তাবলাৰ ফালে কেনেকৈ হেৰি হ'ল? সেইটো এটা ইণ্টাৰেষ্টিং কথা হয়। তাৰমানে গীটাৰ বা কীবোৰ্ড এইবিলাক হ'লগৈ আজিৰ যুগৰ বাদ্যযন্ত্ৰ। হয়, আমি সঁচা অৰ্থত ক'বলৈ গ'লে পুৰণা বুলিয়ে ক'ব লাগিব, কাৰণ আমি ফিফটিজত আমাৰ সংগীত শিক্ষা আৰম্ভ হৈছিল। তেতিয়া এই ধৰণৰ বাদ্যযন্ত্ৰবোৰ দেখাই নাই, আমি নামেই শুনা নাই। গতিকে স্বাভাৱিক কথা এইটো যে যিটো মানুহে দেখে সৰুৰ পৰা সেইটোৰ প্ৰতি আকৰ্ষিত হয়। গতিকে তবলাটো কিন্তু আমি দেখিছোঁ বুলি ক'ব নোৱাৰোঁ। মই মোৰ ঘৰ উত্তৰ লখিমপুৰৰ তেলিয়া গাঁৱত হয়, আৰু মই এইটো ভিতৰুৱা অঞ্চলৰ ল'ৰা হয়। তাত আমি খোলৰ বাহিৰে একো দেখা নাই। আমি মোৰ ঘৰৰ একেবাৰে কিনাৰতেই নামঘৰ হয়, আৰু তাতেই তাৰমানে নাট, ভাওনা, ৰাস এইবিলাক হয়। গতিকে আমি সৰুৰ পৰা কিন্তু সেইবিলাকে দেখি আহিছোঁ, কেনেকৈ ভীমৰ ভাও দিয়ে আৰু কৃষ্ণৰ ভাও দিয়ে আৰু ফুল বজায়, আৰু নাট ভাওনাৰ লগত জড়িত কথাবিলাকহে আমি দেখিছিলোঁ। আৰু তেতিয়াই জীৱনত ইচ্ছা আছিল যে মই যদি এনেকৈ কেতিয়াবা খোল বজাব পাৰিলোঁহেঁতেন। গতিকে খোলৰ প্ৰতি প্ৰথমতে মই আকৰ্ষিত হৈছিলোঁ, বজাইছিলোঁ। তাৰপিছতহে আমি যেতিয়া মোৰ দেউতা চাকৰি সূত্ৰে তিনিচুকীয়ালৈ বদলি হয়, তেতিয়া তাৰপিছত আমি মই বিধিগত তবলা শিক্ষা গ্ৰহণ কৰোঁ। এইটো হ'ল তবলা কাৰ ওচৰত শিকিছিলে প্ৰথমতে? মোৰ তবলা তাৰমানে মই অকণমান যদি আগৰ পৰা কওঁ, অকণমান জাৰ্ণিটো, মিউজিক জাৰ্ণিটো বেছি ইণ্টাৰেষ্টিং। তাৰমানে কথাটো এনেকুৱা, আমি সৰুতেই মোৰ ককা আইতাৰ লগত মোৰ খুব সম্পৰ্ক আছিল, মা দেউতাৰ লগত সিমান নাছিল। ককা এনেকুৱা আছিল যে বিছনাতে সদায় চিঞৰি চিঞৰি ঠিক ঢল পোৱাতেই বৰগীত গায়, চবকে জগায়, তাৰমানে যে উঠৰে উঠ বাপু গোপালোহে নিশি পৰ ভাত কৰি, এতিয়াও মনত আছে। গতিকে এইবিলাক আমি প্ৰায় একেবাৰে কেঁচুৰ পৰা শুনো। তাৰপিছতে মোৰ ককাই নাম প্ৰসংগ কৰিছিল, নাম প্ৰসংগ কৰোঁতে এযোৰ ডাঙৰ তাল বজায় আৰু বাকী চাপৰি বজোৱাবিলাকে অফত সদায় বজায়, ঘেম ঘেম এনেকুৱা ধৰণৰ হয়। তে মোক এযোৰ সৰু তাল আনি দিছিলে। এতিয়া ককায়ে যেতিয়া মেইন লিড লয়, মই মোৰ চখ আছিলে মই অফে অফে কেনেকৈ বজাই, গতিকে মই সৰুৰ পৰা সেই ৰিদম বোলা বস্তুটো অকণমান আৰম্ভ হৈছে। তাৰপিছতে এবাৰ মোৰ মনত আছে, তেতিয়া মই মাৰ কোচ মানে কোলাতে প্ৰায় মোৰ দাদাই এবাৰ জিৰ'ত প্ৰগ্ৰাম কৰিবলৈ গৈছিলে, দাদাও সৰু 9-10 বছৰীয়া অৰুণাচলৰ জিৰ'ত। গাঁৱলৈ তাৰমানে তেতিয়া গাড়ী এখন আহিলে চব ল'ৰা ছোৱালী দৌৰ মাৰে, চবেই গম পায় যে কাৰোবাৰ ঘৰলৈ এখন গাড়ী আছে, এনেকুৱা ধৰণৰ। তো দাদা গাড়ীত যাব, গতিকে মোৰ চখ উঠিছিলে যে মই যাম, মই কন্দা কটা মই যাম, কিন্তু মোকতো নিয়াৰ প্ৰশ্নই নাই, কাৰণ মই ইমানে সৰু তেতিয়া, মইনো কিয় যাম। তো মই কন্দা কটা কৰিলোঁ আৰু মাক কোলাত সোমাই পেলাই মই খুব কান্দিছিলোঁ। মই এইটো মনত চিন্তু মনত আছে, কিছুমান সৰু কথা মনত থাকে। গতিকে সেই দেখিলে যে ইয়াৰো ইণ্টাৰেষ্ট আছে। তেতিয়া আমাৰ গাঁৱৰে এজন বায়ন ককা আছিলে, তেতিয়া ক'লে যে ককা আপুনি এই ল'ৰাটো ইমান চেৱাখৰ লগাইছে গান বজানে, ইয়াকতো কিবা বজোৱাবলৈ খোল চোল বজাবলৈ দিব পাৰি নেকি। ককাই মোক বিধিগতভাৱে খোলৰ শিক্ষা দিছিল। তাৰপিছতে আমাৰ সেই দিনত আমাৰ খেল তামাচাবিলাক আছিল ঠিক এনেকুৱা ৰিলেটেড, এনেকুৱাটো কম্পিউটাৰ বা তেনেকুৱা নাছিলে। আবেলি সময়ত তাৰমানে আমাৰ কি হৈছে, ল'ৰাকেইটামান আমি লগ খাই পেলাই সেই কলপাতৰ ঢকুৱা পিন্ধি লৈ, কোনোবাই ভীম হয়, কোনোবাই কৃষ্ণ হয়, কোনোবাই কি হয়, গোহালি ঘৰত আমি খুব আমাৰ মনত আছে। আৰু সেইবিলাকত ৰিদমিক বহুত কথা আছিলে, আমি তেতিয়া ভাওনা আছে বোলে গদা বুলিবলৈ একো নাই, জেৰা খৰিয়ালেই গদা হৈ যায়, ধনু বুলিবলৈহে জেৰা খৰিডালেই ধনু তাৰমানে। সেইডাল লৈ পৰা ঢিংকলো উঠলো টেকটলো উঠলো টেকটলো উঠলো টেকনাকিন তাক ঢিংটো উঠলো ৰিদম বোলে বস্তু, কিন্তু সেইবিলাক কিন্তু আমি সৰুৰ পৰা চৰ্চা কৰাৰ নিচিনা কথা আছে, আন নুই একেবাৰে নজনাকৈ আমাৰ ৰিদমবিলাক ভিতৰত সোমাই গৈছিলে। এইবিলাক খুব ইম্পৰ্টেণ্ট কথা, কিন্তু আচলতে ল'ৰা ছোৱালীয়ে মিউজিচিয়ান হ'বলৈ হ'লে মোৰ মুঠতে তেনেকুৱা এটা বেকগ্ৰাউণ্ড বা তেনেকুৱা সৰুৰ পৰা কৰাটো খুব ধুনীয়া কথা কৈছে। এনেকুৱা নহয় যে ল'ৰাজনে ক্লাছ 8 পালেগে মাক বাপেকৰ খুব ইচ্ছা গতিকে মিউজিক স্কুলত নাম লগাই, সেইটো নহয়। গতিকে মই ফিল কৰিলোঁ। তাৰপিছতে নামঘৰত যেতিয়া গায়ন বায়ন হয় তেতিয়া আমি সেইবিলাকহে খেল খেলিছিলোঁ। গতিকে
সেই খেল এৰি মানে দৌৰ মাৰিছিলোঁ নামঘৰত গায়ন বায়ন চাবলৈ আৰু মোক আৰু ঘৰত উৎপাত লগাইছিলে মোকো এখন ধুতি পিন্ধা দিয়ক মই মই ফুল বজাৰ ফুল বজাৰ সৰু খোল এটা আছিলে সেই দলটোৰ লগত ময়ো খোজ মিলাই মিলাই খোল বজাইছিলোঁ তেতিয়াই গাঁৱত চবে কৈছিলে যে এই ল'ৰাটো কিন্তু সাংঘাতিক ল'ৰা দেই এই কিবা এটা হ'বই তাৰমানে হয়তো সেইবিলাকে আশীৰ্বাদ বা সেইবিলাকেই চৰ্চা কৰাৰ কাৰণে বা যিকোনো কাৰণতে যে যেনেকুৱা আৰু মৰ্ণিং শ্বোজ দি দিয়ে আৰু যি মূলা বাঢ়িব গতিকে নাজানো সেইটো কাৰণে চাগে এইটোৱে মোৰ নিচা পেচা সকলোৱে হ'ল এইটো আহিল তবলা কেনেকৈ শিকিলোঁ মোৰ দেউতা ট্ৰেঞ্চফাৰ হৈ আহিলে তিনিচুকীয়ালৈ দেউতা ট্ৰেজাৰীত কাম কৰিছিলে তেতিয়া তাতে এজন এম ই স্কুলৰ শিক্ষক আছিলে তেখেতৰ নাম ৰাজেশ্বৰ প্ৰসাদ সিং বিহাৰৰ দৰভাংগা তেখেতে তবলা সম্পৰ্কে কিছু কথা জানিছিল তাৰমানে তেতিয়া তেওঁ ৰিটায়াৰ হ'ল ৰিটায়াৰ হোৱাৰ পিছত মোৰ দেউতাৰ ওচৰলৈ আহিলে যে মোক কিবা এটা এক্সটেনশ্যন কৰাই দিব পাৰে তেতিয়া ট্ৰেজাৰীত কাম কৰিছিলে দেউতা গতিকে দেউতাৰ বিভিন্ন যোগসূত্ৰ আছিল তেনেকুৱা তে দেউতাই তেওঁক তিনিটা বছৰ এক্সটেনশ্যন দিয়াইছিলে সেইটোৰ মানে কিবা এটা তেওঁ যিহেতু ইমান সহায় কৰি দিলে গতিকে প্ৰতিদান হিচাপে তেওঁ ভাবিলে যে মই আপকা হিন্দী ভাষা যে আপকা লৰকা কো হম তবলা শিকায়েঙ্গে কিন্তু লৰকাটো মই একদম সৰু মোৰ দাদা আছিল তেতিয়া কৈছে লৰকাটো হে নে ও ইঞ্জিনিয়াৰিং কলেজ মে আসাম ইঞ্জিনিয়াৰিং কলেজ মে পঢ়তা নে নে ছুটকা এইবিলাক কোইনচিডেন্স দেই মিলি যায় কৈছে যে ছুটকা কৈছে তেতিয়া মই যথেষ্ট সৰু সেই তবলা মই বিধিগত শিক্ষা আৰম্ভ কৰিছিলোঁ কিন্তু সেই শিক্ষা লোৱা সমান্তৰালভাৱে মই সেই তেনেকুৱা চনতে সমসাময়িক 1968ৰ কথা মই ভূপেন্দ্ৰৰ লগত দুদিন শ্ব' কৰিছিলোঁ তেতিয়া মই স্কুলত পঢ়োঁ কিন্তু সেইটো এটা ইণ্টাৰেষ্টিং কথা তাৰমানে তেখেতে প্ৰগ্ৰেম কৰি আহি তিনিচুকীয়া পালেহি তিনিচুকীয়া ভূপেন হাজৰিকা নাই আৰু মই বিনা ভাগৱতী নাম শুনিছোঁ চাগে বিনা ভাগৱতীৰ লগত উকুলি মুকুলি তুলসীৰ তলে বিখ্যাত বিখ্যাত গানবিলাক তেখেতৰ লগত বজাইছিলোঁ ইতিমধ্যে তাৰমানে সূৰ্য গোস্বামী কিবা কাৰণে তেওঁ বজাব লগা নহ'ল তেওঁ কিবা এটা ইণ্টাৰভিউ আছিল কাৰণে তেওঁ গুচি আহিলে তেওঁ মোক বজোৱা দেখি জয়ন্ত হাজৰিকাই বিনা ভাগৱতী গৈ ক'লে যে আপোনাৰ লগত বজোৱাই ল'ৰাজন লাগে আমাৰ টুকলিচ নাই গুচিটো একদম সৰু ল'ৰা পাৰিব জানো পাৰিব ই মস্ত উস্তাদ আছে সেনেকুৱা এটা কথা আৰু তে মই দুদিন ভূপেন্দ্ৰৰ লগত জয়ন্ত হাজৰিকাৰ লগত মই দুদিন প্ৰগ্ৰেম কৰিছোঁ আৰু মই সেইটোৰ পৰা এটা উপলব্ধি হয় যদি বেয়া বজালোহেঁতেন মোক পিছদিনা নল'লে নল'লে আৰু দুই নম্বৰ কথা তেতিয়া ভূপেন্দ্ৰ মস্ত খঙাল মানুহ আছিল অকণমানতে মানে গৰজিয়েই দিয়ে তাৰমানে হয়তো আধা এটা গানৰ আধামান বজোৱাৰ পিছতে এই কথা হয় নালাগে এনেকুৱা বুলি কৰিলে কিন্তু মই তেতিয়া বহুত বহুত গান গাইছিলোঁ 27টা 28টা গান গায় আৰু ৰাণাদায়ো তেনেকৈ 5-6টা গান গায় ইমানখিনি মই কিন্তু অকলে বজাইছিলোঁ আৰু মোৰ তেতিয়া আছিলে ইন্দ্ৰমণিয়া ইন্দ্ৰমণিয়া মাইনৰ প্ৰকাশন বজাইছিলে অতুল মেধি এতিয়া কংগু তেতিয়া এতিয়া কংগু আছিলে তিনিটা কংগু নাই এতিয়া কংগু বজাইছিলে এতিয়া মোক ৰাণাদাই কৈছিলে যে তুমি চিন্তা কৰিব নালাগে এইটো চাই গ'লেই হ'ব আৰু মই ক'ত চাবলৈ আছে মই জানোৱেই এইবিলাক আৰু তেতিয়া মানে মস্ত উস্তাদ আৰু মই সেই দুদিন ধৰি তবলা শিকাৰ সময়তে তাৰমানে এনেকুৱা নহয় যে শিকি শেষ হ'ল আচলতে আধুনিক গানৰ লগত বজোৱা লোকগীতৰ লগত বজোৱা এইবিলাক হৈছে কাৰণে ভিতৰৰ ইনষ্টিংক্ট এনেকুৱা নহয় যে আধুনিক গানৰ লগত বজাবলৈ বহুত বেছি শিকিব লাগে ভিতৰত যদি সেই ফিলিংছটো থাকে মানুহে আৰু যদি অকণমান চৰ্চা কৰে যে কেনেকৈ বজায় কেনেকৈ এৰে কেনেকৈ ধৰে কেনেকৈ পিক আপ কৰে কেনেকৈ শেষ কৰে কেনেকৈ তিহাই বজায় এই কথাবিলাক যদি হৃদয়ংগম কৰে তেতিয়া মানুহে বজাব পাৰে বুলি মোৰ বিশ্বাস সেইকাৰণে বেছিভাগ আধুনিক বজোৱা মানুহে কিন্তু ট্ৰেইনিং নলয় মন কৰিব ক্লাছিকেলত কিন্তু ট্ৰেইনিং লয় কিন্তু কিন্তু উইদাউট ট্ৰেইনিং বজায় ইয়াত যিমানে বজাই আছে কৈলাশতে পৰমেশ্বৰতে বাঁহী বজাইছে এই পাৰ্টিত বজাইছিলে বজাইছে ইয়াত যিবিলাক যিবিলাক সীমান্তহঁতে বা কিবাহঁতে প্ৰপাৰ ট্ৰেইনিঙৰ মাজেদি আহিছে এইটো কথা নহয় তেওঁলোকৰ চেন্স আছে মিউজিকৰ চেন্সটো খুব উচ্চ খাপৰ আৰু তেওঁলোকে অলপ চলপ ফিংগাৰিং লৈছে চাউণ্ড ওলাইছে বঢ়িয়া আৰু তেওঁলোকে ষ্টুডিঅ'ত মই তেনেকুৱা ৰিদমিক চেন্সটো বা মেলডিৰ হ'লেও মেলডিৰ চেন্সটো আমাৰ বেছি দৰকাৰ আধুনিক গানৰ মেক্সিমাম মানুহে তেনেকুৱা দেই যিবিলাকে সুৰ কৰিছে যিবিলাকে মিউজিক বনাইছে এইটো কাৰণে কোনো স্কুলত ট্ৰেইনিং লোৱা নাই সেইটো এটা ইম্পৰ্টেণ্ট ভগৱান মই এইখিনিতে আপুনি কোৱা কথাটোৱে সুধিম এই আধুনিক গান এটাৰ আপুনি পিক আপ দিয়াটো আৰু ফ'ক পিক আপ দিয়াটো ফ'ক এটাত কিমানখিনি ডিফাৰেঞ্চ আহে আচলতে গোটেই বস্তুটো ইণ্টাৰলিংক্ড হয় এটা ফ'কৰ পৰাই আধুনিক হৈছে আধুনিক গান ইজ ৰিলেটেড উইথ ফ'ক
বাট আধুনিক গানেরে ইমান ফ্লেক্সিবল বস্তু, তাত সব বস্তুয়ে সোমাই থাকে, সোমাই থাকে। এজে তো ওয়েস্টার্ন সোমাব পারে, ল্যাটিন আমেরিকাও সোমাব পারে, ক্লাসিক্যালও সোমাব পারে, ফোকও সোমাব পারে। গতি এর লগত মই নাভাবো যে এটা সাংঘাতিক কিবা এটা কথা, ফোক ইজ রিলেটেড উইথ মডার্ন সং, মডার্ন সং। গতি ফোকত যেনকা পিক আপ হবো এটা হবো, ইয়েস ফিলিংৰ ওপৰত কথা নহয় বুলি ইয়াতে ঘূৰুৱাই দিলে বেয়া লাগিছে, এটা মিহি পিক আপ। কাৰণ গানটো কথাটো এনেকুৱা যে তাত মিহি পিক আপ এটা হলেহে ভাল লাগিব, সফট পিক আপ, সফট পিক আপ বা গানটো খুব চঞ্চল তেতিয়া মানে অকণমান লাগে, কিন্তু কিবা এটা ক্লাছিকেল বুলি এনেকুৱা কোনো শব্দ নাই যে ইট ইজ ক্লাছিকেল। ক্লাছিকেল আচলতে বেছিক কথাটো যে ক্লাছিকেল মিউজিক ইজ ফৰ ক্লাছ পিপল, তাৰমানে ক্লাছিকেল কথাটো কৰিবলৈ হলে অকণমান যদি জনা যায় তেতিয়াহ'লে ক্লাছিকেল মিউজিকটো বেছি অনুভৱ কৰিব পাৰে। চাপ'জ কোনোবা এজনে এটা ৰাগ গাইছে মালপোচ, মোৰ যদি মালপোচৰ অকণমান আইডিয়া থাকে তেতিয়াহ'লে মই বেছি ফিল কৰিব পাৰোঁ যে আচ্ছা মালপোচৰ এই নটকেইটা অ' আজি বঢ়িয়া লগাইছে, একদম বঢ়িয়া লগাইছে। কিন্তু মই কোনো আইডিয়া নাই, মই মালপোচেই গাইছেনে নে দৰবাৰীয়ে গাইছেনে ইমনেই গাইছে, মই একো গাইছে, মই কেৱল শুনি আছোঁ, মই কেৱল চাইছোঁ যে সুৰত আছে নাই বা অ' বাহ বাহ চবেই বাহ বাহ কৈছে, মই বাহ বাহ কৈছোঁ। গতিকে অলপ জনাটো দৰকাৰ হয় বাদ্যৰ ক্ষেত্ৰতো তেনেকুৱা, যদি অলপমান কথা জনা যায় তেতিয়াহ'লে সেইটো এনজয় কৰে। সেইকাৰণে কয় যে অকণমান জানাৰ পিছত ক্লাছিক, সেইকাৰণে ক্লাছিকেল অডিয়েঞ্চবিলাক কম হয়, হয় বহুত কম, কম। লাইট মিউজিকত তাৰমানে কি চবেই এনজয় কৰে, হয় হয়। ফক মিউজিকত চবেই এনজয় কৰিব পাৰে, এইটোত এনজয় কৰিব নোৱাৰে, নোৱাৰে, নোৱাৰে এইটো কাৰণে নাই, ষ্টেপ বাই ষ্টেপ। কিন্তু দেহবিলাক কৈছে উদাহৰণস্বৰূপে যেনেকে এটা সময়ত গজল বোলা বস্তুটো খুব আমাৰ কাৰণে দহ হাত দূৰত আছিল, যেতিয়া গজলটো অকণমান পাতল কৰি দিয়া হ'ল চিত্ৰা সিং জগজিত সিং বিশেষকে আনি দিলে মানুহে পাগল হৈ গ'ল, আৰে এইটোতো বঢ়িয়া, ৰাতি একদম ডিম লাইট এটা জ্বলাই লৈ গজলটো বজাই, এইটোতো গজল, ইজি সিংগিং, ইজি সিংগিং। গতিকে আমি গজলটো যেতিয়া ভাল পোৱা হ'লো তাৰপিছত আমি গোলাম তেনেকুৱা কথা নাই, এতিয়া চবে বহুতখিনি মিউজিক বুজি পায়, ইভেন কৰ্ণাটিক মিউজিক বুজি পায়, ইমান কমপ্লিকেটেড বস্তু এটা, কিন্তু মানুহে এতিয়া যথেষ্ট শুনে, গতিকে তেনেকুৱা বুলি মই ভাবো, মোৰ ফিলিং তেনেকুৱা। ষ্টুডিঅ' তাৰমানে মই গুৱাহাটীলৈ অহা, মই গুৱাহাটী 93ত আহিছোঁ, ছৰি হয় 93 ফেব্ৰুৱাৰী মাহত আহিছোঁ। তাৰ আগতে তাৰমানে মই এই ভূপেন হাজৰিকাৰ ষ্টুডিঅ'ত এটা মাইনা আছিলে, যতীন শৰ্মা, যতীন শৰ্মা এছিষ্টেণ্ট, সিয়ে প্ৰথম মোৰ তবলা চলো ৰেকৰ্ডিং কৰিছিলে, আৰু নৰ্থ ইষ্টত তাৰমানে প্ৰথম তবলা চলো ৰেকৰ্ড কৰা মানুহ মই, তেনেকুৱা বহুত প্ৰথম আছে দেই, ইয়াত মই প্ৰথম কাম কৰা বহুত আছে, যদিও মই বহুত দিনীয়া কিবা নহয়, প্ৰথম ইণ্ডিয়ান ক্লাছিকেল মিউজিক অসমৰ নৰ্থ ইষ্টৰ পৰা ৰিপ্ৰেজেণ্ট কৰা বিদেশলৈ মই 86ত মই প্ৰথম গৈছোঁ, মোক নিমন্ত্ৰণ সূত্ৰে মই গৈছিলোঁ, গতিকে তেতিয়া আকৌ DD1 DD2 বাহিৰে একো নাছিলে, গতিকে কোনো ধৰণৰ পাব্লিচিটি বা তেনেকুৱা ধৰণৰ কোনো কথা নাই। এতিয়াতো কোনোবাই যাওঁ বুলি ক'লে ইণ্টাৰভিউ এটা হৈয়ে যায় যে আপুনিতো বিদেশত গৈছে, তেতিয়া আমি খুজি দি যদিও যাওঁ খুজি পেলাইও যে মোক ইণ্টাৰভিউ ল'ব নাই, তাৰমানে সময় নাই, কাৰণ মানে DD1 DD2 গতিকে, কিন্তু প্ৰথম মানুহ মই, টপ গ্ৰেড পোৱা প্ৰথম মানুহ গোটেই নৰ্থ ইষ্টত একমাত্ৰ মই, মানে অল ইণ্ডিয়া ৰেডিঅ', অল ইণ্ডিয়া ৰেডিঅ' টপ গ্ৰেডটো, তাৰমানে কি আমাৰ টাইমত এনেকুৱা আছিল, বা এতিয়াও ৰেডিঅ'ত তাৰমানে গান এটা গালে মোহৰ লাগি যায় যে ৰেডিঅ', আগতে আমাৰ টাইমত আছিলে যে কোনোবা বিহু সন্মিলনত গান গাবলৈ গ'লে অনাতাঁৰ শিল্পী বুলি ক'লে ক'বলৈ নাই, কিন্তু তেওঁ কি গ্ৰেড কি কথা কি বতৰা সেইবিলাকৰ কথা উল্লেখ নাছিলে। কিন্তু আমি চাকৰিত জইন কৰাৰ পিছৰ পৰা বা আমি তাৰ আগতে মই লক্ষ্ণৌৰ পৰা আচলতে গ্ৰেড পাইছোঁ, সেইটো এটা ডাঙৰ কথা, কাৰণ ইয়াৰ পৰা গ্ৰেড পোৱা আৰু লক্ষ্ণৌত থাকি মই আৰু ডাইৰেক্ট বিহাই পাইছোঁ, এনেকুৱা নহয় যে ষ্টেপ বাই ষ্টেপ, মই মানে ডাবল প্ৰমোশ্যন পাইছোঁ লক্ষ্ণৌতে, সেইটো এটা ডাঙৰ কথা মোৰ লাইফৰ, আৰু এইবিলাক আমাৰ কাৰণে বহুত ডাঙৰ কথা, যিখন গাঁৱত আজিলৈকে তবলা এযোৰ নাই, মই যিখন গাঁৱৰ পৰা আহিছোঁ আজিলৈকেও তবলা এযোৰ বুলি দৰৱত দিবলৈ তবলা এযোৰ লাগে, মানুহ এটা মৰিবলৈ, বিহাই গ্ৰেডটো বহুত যেনেকে সেই কেছেট মই 90ত
1991 মানত ষ্টুডিঅ'ত মই আৰু হেম হাজৰিকে ছেট আপ বজাইছিলোঁ, এটা আমি কেছেট কৰিছিলোঁ ক্লাছিকেল মিউজিক, সেইটো আমিয়ে প্ৰথম। তাৰপিছৰ পৰা মই যেতিয়া গুৱাহাটীত আহিলোঁ তাৰপিছৰ পৰাতো মানে এনেকুৱা হৈছে মাহেকত 30 দিন কাম কৰিছোঁ, মানে অফিচত ফাঁকি কোনোবাই বাকী নাই, মানে চুপ গৈছে, মানে ক'ৰবাত কাৰোবাক কেনেবাকে পুষ্প বৰা বা সুদীপ চৰকাৰৰ লগত কাম কৰিছিল, তাহাঁতক কেনেবাকে দি পেলাই মই ষ্টুডিঅ' পলা ৰৈ থাকে তাত ন, মানুহ নাছিল তেতিয়া, তেতিয়া তবলা বজোৱা মানুহ নাছিল, তাৰমানে তেতিয়া অভিদায় বজাইছিলে অভিবনিকৈ ষ্টুডিঅ'ত, তাকো মানে ঠিক মানে তেখেতৰো সময় নাই কিমান বজাব, কামবিলাক বেছি আছিল, গতিকে প্ৰচুৰ কাম কৰিছোঁ তাৰমানে ঠিক 93 পৰা। সঁচা কথা ক'বলৈ গ'লে আজিলৈকেও কৰি আছোঁ, খালি মই বিশেষ বহুত ভিৰত আৰু নাযাওঁ হুলস্থুলত, বাকী ল'ৰাবিলাকেওতো বজাব লাগে, আমি এতিয়া তাৰমানে সেই বিশেষ কামবিলাকত মাতে আৰু কেতিয়াবা, যে নাই পৱন দা এইটোত আপুনিয়ে আহিব লাগিব, নহ'লে উপায় নাই, এনেকুৱা ধৰণৰ কিছুমান হয়, তেনেকুৱা খুব ক্লাছিকেল বেছ বা অকণমান তবলা মুৰীয়া গান, এতিয়াতো মানে তবলা ঢোলক একেলগে পাঞ্চ কৰি পেলাইহে বজোৱা হয়, গতিকে তাত তবলাৰ ইণ্ডিভিজুৱেলিটো নাথাকে, তাৰ স্বকীয়তাটো নাথাকে, কেতিয়াবা কি হয় যে কোনোবা গানত পাৰ্টিকুলাৰ তবলাই লাগে, তবলা বেষ্ট, তবলা বেষ্ট, তেতিয়া তাৰমানে মোক মাতে, ইভেন কাইলৈও আছে তাৰমানে ৰেকৰ্ডিং, মাইনাৰে ৰেকৰ্ডিং আছে, কাইলৈ আছে, তাৰমানে কি সঁচা অৰ্থত ক'বলৈ গ'লে মই ভাৰতৰ বহুত ডাঙৰ ডাঙৰ উস্তাদৰ লগত বহুত আগৰ পৰাই মোৰ ৰিলেটেড, তাৰমানে তাৰমানে মই লক্ষ্ণৌত থাকোঁতেই, লক্ষ্ণৌতটো ভাতখান্দে ক'লৈ গ'ল মেক্সিমামে ভাৰত বিখ্যাতটো, চবতকৈ ডাঙৰ কথা হৈছে মই যেতিয়া ৰেডিঅ'ত মই এপ্ৰুভ হ'লোঁ, তেতিয়া মইতো তেখেতসকলৰ লগতে বজাব লাগে ন, চলো বজাবলৈ মাতে, আৰু তাত তাৰমানে এনেকুৱা নাছিলে, খুব সোনকালে সোনকালে মাতিছিলে, দুমাহ তিনিমাহৰ পিছে যে মাতিয়ে থাকে এনেকুৱা, আৰু মোৰ বিৰাট ফূৰ্তি, আৰু মই হাফ পেণ্ট পিন্ধা নিচিনা ল'ৰা মানে, আৰু এই বিশাল বিশাল একদম এই হব্য গব্য মানুহ আহি বোলে আচ্ছা কিয়া ৰূপক তালা এটা হে আচ্ছা ঠিক আছে, চৰ্ট কোনোবাই লৈছে, কোনোবাই ভায়লিন লৈছে, গতিকে সেইসকলৰ লগত মোৰ সেই তেনেকুৱা বহুত বছৰ পৰাই, তাত ইলিয়াছ খান আছিল, খান চাহেব আছিল, আৰু ভাতখান্দে কলেজৰ যিমান ডাঙৰ ডাঙৰ খান চাহেব ডাঙৰ ডাঙৰ এইবিলাকৰ লগত মই তেতিয়া তাৰপিছতে মই ইয়াতো এই অনুপ জলতাৰ লগত বজাইছোঁ বা বিশ্বমোহন ভট্টৰ লগত বজাইছোঁ বা গিৰিজা দেৱীৰ লগতো, কাৰ কাৰ নাম ৰাজন চাজন মিশ্ৰ, এনেকৈ নাই কমেও 60-70 জনমানতো হ'বই মিনিমাম, যে ভাৰতৰ একেবাৰে মানে উচ্চ পৰ্যায়ৰ একেবাৰে তেনেকুৱাসকলৰ লগত মই সুযোগ পাইছোঁ, সেইটো এটা ডাঙৰ কথা। আৰু আৰু কি কথা কৈছিলে জানো, ৰাকেশ চৌৰাচীয়া আহিছিলে তাৰমানে ইয়াতে, এই এটা কেঞ্চাৰ ইনষ্টিটিউট কৰিছে ন, এই মই নামটো পাহৰিছোঁ, দেৱজিৎ শৰ্মা, দীপশিখা ফাউণ্ডেশ্যনত তাৰমানে ৰাকেশ চৌৰাচীয়াক নিমন্ত্ৰণ কৰিলে, তেতিয়া কৈছে যে মোৰতো তোক লিষ্ট লৈ যাব লাগিব, নাই কোনো নাই, তেতিয়া ইয়ে ক'লে, দেৱজিতে ক'লে যে এজন মানুহ আছে তেখেতে বোধহয় আপুনি বেয়া নাপাব, ঠিক আছে যে কেনেকুৱা বজাই দিয়ে আপুনি ইউটিউব চালে, ইউটিউব চাই পেলাই কৈছে অ'ত চালে কোনো প্ৰব্লেম নাই, ইয়াতে আমি প্ৰগ্ৰেম কৰিছিলোঁ, হৈ যায় তেনেকুৱা। আৰু এটা প্ৰশ্ন সুধিম, এনেই আপুনি আপোনাৰ মানে মতে এতিয়া ৰিদম ছেকশ্যনত ধৰক ড্ৰাম, কিছুমানে ড্ৰামছত যায় বা কিছুমানে পাৰ্কাশ্যনত যায়, তাবলা নলেজটো থকাটো কিমান মানে ইম্পৰ্টেণ্ট আপুনি ভাবে? আচলতে লাইট মিউজিক কৰিবৰ কাৰণে বহুত বেছি যে তবলা কিবা কথা লাগে না, এজন ড্ৰাম বজোৱা মানুহৰ, মই এইটোৱে ক'লো যে কাৰ কিমান চেন্স, এজন মানুহে 10 বছৰ তবলা শিকিলে কিন্তু মিউজিক চেন্সটো নাই, এইটো কিন্তু মোৰ মিউজিক চেন্স আছে, কিন্তু মই তবলা শিকাই নাই, মই ড্ৰাম বজাইছোঁ, প্ৰত্যেকৰে তাৰমানে আচলতে কি এনেকুৱা ইনষ্ট্ৰুমেণ্টবিলাকত যিবিলাক অলপমান ডেফ গভীৰ যিবিলাক ইনষ্ট্ৰুমেণ্ট, গভীৰ মানে ইন ডেট চেন্স, এতিয়া চাপ'জ কোনোবা শেকাৰ এটা লগাইছে, সেইটো আৰু বেছি গভীৰ ইনষ্ট্ৰুমেণ্ট নহয়, ডগৰ এটা বজাইছে এইটো খুব এটা গভীৰ নহয়, তাত বহুত বেছি কমপ্লেক্সিটি একোৱে নাই তাৰমানে, এইবিলাকলৈকে অলপ গভীৰ, এইটো কাৰণে ইয়াত বহুত কথা আছে তাৰমানে, তাত মোটামুটি মানে বিভিন্ন লয়কাৰী, বিভিন্ন টিহা, বিভিন্ন অংক, বিভিন্ন চাউণ্ড, বিভিন্ন কথাই আছে, গতিকে
এই কথাবিলাক আচলতে জানিলে ডেফিনেটলি সুবিধাই হয়। এতিয়া যিকোনো এতিয়া ছাপোজ কিছুমান এৰেঞ্জাৰে কাম কৰে, এনেকুৱা কমপ্লিকেটেড, তাৰমানে তেওঁলোকেতো নিজে কৰিব লাগে, ছিকুৱেঞ্চ কৰিব লাগে, কৰি পেলাই কয় যে এনেকুৱাই কমপ্লিকেটেড, তাৰমানে এনেকুৱা এনেকুৱা জেগাত কাম আছে যে এলাবছৰ টপলিষ্ট এনেকুৱা। মোৰ এটা কাহিনী মনত আছে, মই কওঁ দেই, ইণ্টাৰেষ্টিং। এবাৰ আছিলে, তেতিয়া ফ্ৰেঞ্চ ষ্টুডিঅ' আছে, ফ্ৰেঞ্চ ষ্টুডিঅ'ত আছিলে আবেলি সময়ত, তেতিয়া ৰাতুল মজুমদাৰ, ৰাতুল মজুমদাৰ আবেলি গধূলি 6টামান বজাত ক'লে যে পৱন দাদা ডাঙৰ বিপদ হৈছে, আপুনি যাব লাগে। তো মই বোলো কি কাম আছে, এ নকব আৰু, আজি এনেকুৱা এটা হ'ল যে 10টা বজাৰ পৰা এই 6টা বজালৈকে যুঁজি আছে, এতিয়ালৈকে এটাও গান ওলোৱা নাই। হয় যে এনেকুৱা এজন তবলা কোনোবাই লৈ আহিলে ধৰুলক বাদক, যে তেওঁ মানে কোনো বোধে আগবাঢ়িব পৰা নাই, আমি এতিয়া 6টা বাজিল এটা গান উলিয়াব পৰা নাই। কামটো আছিলে অনিৰুদ্ধ, অনিৰুদ্ধ কামবিলাক অলপ তেনেকুৱাই, তা আপুনি যাব লাগে। আলটিমেটলি মই কৰিলোঁগৈ, কিন্তু বহুত বেছি কমপ্লিকেটেড। হয়, এতিয়া সেই কমপ্লিকেশ্যনটো পাৰ কৰিবলৈ ডেফিনেটলি এনেকুৱা নলেজ হ'ব, নলেজ নহ'লে তাৰমানে সেই প্ৰব্লেমটো আহিব, সেই 10টা বজাৰ পৰা 6টালৈকে যুদ্ধ কৰি গৈ কিবা এটা হ'বগৈ, হয়তো সেই যিটো বিচাৰিছে সেইটো হয়তো নহ'বও পাৰে তাৰমানে। সেইকাৰণে সেই তেনেকুৱা কামবিলাকৰ কাৰণে মাতে আৰু, এতিয়াও নিহঁতে মোকেই কয় মানে কিবা এটা থাকিলে, তবলাৰ কাম থাকিলে। আপুনিতো বিভিন্ন জায়গাত প্ৰগ্ৰেম কৰি ঘূৰি ফুৰিছে, অল অভাৰ ইণ্ডিয়া বাহিৰতো কৰিছে, সবতছে মানে মানে মেমৰেবল মোমেণ্ট কি আছিলে? মেমৰেবল মোমেণ্ট মোৰ এনেইতো আচলতে সকলো কথাই মনত থাকি যায়। তে মই যেতিয়া জাৰ্মানীত বিথোভেন হলত বজাইছিলোঁ, বিথোভেন হল, এইটো বনত বহুত ডাঙৰ হল, বহুত ডাঙৰ, আৰু তাত মই চলোও বজাইছোঁ আৰু কোম্পানীও কৰিছোঁ, হয় 1986। সেইটো মোৰ কাৰণে বহুত ডাঙৰ কথা, একটো তাৰমানে কেলে ডাঙৰ কথা, একটো বিদেশ মানে এই ইনষ্ট্ৰুমেণ্টটো লৈ পেলাই মই বিদেশলৈ যাওঁ, মোৰ ফেমিলিৰ মাজতো হুলস্থুল লৈ গৈছিলোঁ, আৰে ইটো তবলা বজাই ভাবিব নোৱাৰে, ভাবিব নোৱাৰা কথা এটা, আৰু দেউতাহঁতেও মানে সেইটো কয়, এই আমাৰ এই জাৰ্মানীলৈ গৈছে দেই, জাৰ্মানীলৈ তবলা বজাই জাৰ্মানীলৈ, তেতিয়া আমাৰ ফেমিলিক বহুত কেইবাজনো মানে আমাৰ মোৰ মামা খুৰা, এই ইয়াকো মই ভাবিছোঁ তবলাকে শিকাওঁ নেকি, তেনেকুৱা কোনোবা কাৰোবাক ভালি নানি দিছে, কাৰোবাক হাৰমনিয়াম আনি দিছে, দেখিছে যে যদি গান বাজনা কৰি পেলাই এনেকে কৰিব পাৰি, যে মোৰ ল'ৰাটোকো কওঁচোন জাৰ্মানী নগ'লেও কমচেকম দিল্লী বোম্বাইটো থাকিব পাৰিব, এই তেনেকুৱা ধৰণৰ তাৰমানে বহুত আছে। মই চাকৰিত জইন কৰিলেও তেনেকুৱা এটা কথা আছিল, তাৰমানে সেই অলপ গুৱাহাটী ফালৰ এজন একাউণ্টেণ্ট আছিল, তেতিয়া আমাৰ ষ্টাফ আৰ্টিষ্টৰ তাৰমানে দৰমহা পাতি কম্পেৰেটিভলি মানে অফিচ ছেকশ্যনতকৈ বেছি, বেছি মানে মোটামুটি ডবল ট্ৰিপল, ভাল দৰমহা দেই, অল ইণ্ডিয়া ৰিটেইল চেণ্টাৰৰ চাকৰিটো খুবেই ভাল দৰমহা। তেতিয়া কৈছে, আৰে তবলাটো টিং টিং কৰি ইমান টকা পায়, আমি চাওকচোন কিমান কাম কৰিব লাগে, ইমান টকাই নাপাওঁ, মানে তেওঁ খুব আফচোচ কৰি থাকে গুৱাহাটী ফালৰ মানে নলবাৰী ফালৰ, তাৰপিছত সেইটো আচৰিত কথা, মই বোলো তেতিয়া কাম কৰক, আপুনি মোৰটো লৈ লওক, মই আপোনাৰটো কৰোঁ, তবলাটো বজাওক, আপুনি কৰক, টিং টিং কৰিলেই যদি পায়, আপুনি টিং টিংটো আপুনি কৰক আৰু আপোনাৰ কামটো মই কৰি দিম, হাঁহিছে আৰু তেতিয়া। গতিকে তেনেকুৱা তাৰমানে সেই দিনটো মোৰ কাৰণে ডাঙৰ কথা আছিলে, যে মই বিদেশত পাৰফৰ্ম কৰিছোঁ, আৰু তেতিয়া দিনত বহুত ডাঙৰ কথা আছিলে, ইমান আগত হৈছে, সেইকাৰণে মানুহে মোক বৰ এটা গুৰুত্ব নাপায়, এতিয়া যিমানটো গুৰুত্ব, যেনেকে মই 86তে ভূপেন্দ্ৰ ভূপেন্দ্ৰৰ লগত বজাইছো, খুব এটা গুৰুত্ব দিয়া কথা নহয়, দেউতা কোনো নাজানো কিবা কথা, 86তে মই ফৰেইনলৈ গৈছোঁ, কিন্তু সিমানটা ক'বলগীয়া নাই, গতিকে কথাবিলাক অলপ আগে আগে হৈছে, কিন্তু এতিয়া কৰিলে কৰাহেঁতেন হয়তো বা পাব্লিচিটি বেছি মানে এনেকুৱা। মই সেইটোক আৰু এটা কথা সুধিব পাৰিম মানে বিচাৰিম, এই বহুতে কয় মানে মোলৈও বহুত মানে ল'ৰাই বা ল'ৰা ছোৱালীয়ে কয় যে আমি বহুত সৰু জাগাৰ মানুহ দাদা, মিউজিক কৰিবলৈ ইচ্ছা যায় কিন্তু মানে হাতত পইচা নাই, কিন্তু মই তেতিয়া এটা কথাই সদায়কে কওঁ যে পইচাটো ডাঙৰ কথা নহয়, কিন্তু সেই আগ্ৰহটো আৰু হেৰিটোহে লাগে, আপুনি নিজে এনেকুৱা এটা জাগাৰ পৰা ওলাই আহিছে 100%। এইটো মানে প্ৰথম কথা হৈছে কি, মই মোৰ যিটো অভিজ্ঞতা,
যিটোৱে আমি কাম কৰোঁ প্ৰথম আমি তাক বহুত বেছি ভাল পাব লাগিব, প্ৰথম আমি তাক তাৰ লগত প্ৰেম হ'ব লাগিব। হয় হয় এক্সেক্টলি, খাওঁতে বহুতে উঠোঁতে শুওঁতে মই সেই বস্তুটো মই দেখিব লাগিব। হয় হয় হয়। আৰু এটা মোৰ অভিজ্ঞতাই মোৰ আৰু এটা কথা কয় যে জ্ঞান বোলা বস্তুটো তাৰমানে আমাৰ আকাশে বতাহে চবতে থাকে। আছে আছে, কাৰণ নিউটনৰ যেতিয়া আপেলটো পৰিছিল সেইটো আকাশে বতাহে থকা বস্তু, বহুতে দেখিছিল, দেখিছে কিন্তু কোনো গুৰুত্ব দিয়া নাছিল, গুৰুত্ব দিয়া নাছিল। কিন্তু তেওঁ যিহেতু সেনচিটিভ আছিল, তেওঁ ভাবিলে যে এইটো কিবা আকিনি দিছে, সেইটো ভাবিলে যে পানীখিনি পৰিলে কিয় পানীখিনি পৰে, মানুহ এটা সোমাই গ'লে কিয় পানী, তেওঁ ভাবিলে কাৰণে ওলাল। গতিকে জ্ঞানে কেতিয়াও নক কৰি নাহে তাৰমানে। আজিকালি দেখা গৈছে যে তবলা প্লেয়িংটো মডাৰ্ণাইজেশ্যন হৈছে, তেনেকুৱা নতুন জেনেৰেশ্যন এটা এটা জেনেৰেশ্যনত বেলেগ বেলেগ হৈ গৈছে। এইটোৱে তবলাৰ অৰিজিনেলিটিটো নোহোৱা কৰিছে নেকি আপোনাৰ? বৰ ধুনীয়া কথা এইটো। সঁচা অৰ্থত ক'বলৈ গ'লে তাৰমানে যিমানেই সংগীত হওক এই সময় সাপেক্ষে সলনি হৈ যায়, সেইটো কোনো ক'ব নোৱাৰে যে এইটোৱেই আছিল, এইটোৱেই আমি চলাই আছো, এইটোৱে চলাই থাকিম, চবতে চেঞ্জ আহিছে। ইণ্ডিয়ান ক্লাছিকেল মিউজিকতো তেনেকুৱা কথা আছে, আগে দুঘণ্টা ধৰি গান গাইছিল, মাইক্ৰফোন নাছিলে, চিঞৰি চিঞৰি গান গাইছিল, গতিকে সেইবিলাক গ'ল এটা সময়। এতিয়া দুঘণ্টা ধৰি এজন মানুহে গান নুশুনে, নুশুনে আধা ঘণ্টা ভিতৰত। আমি বিদেশতো প্ৰগ্ৰেম কৰিছে, এটা টাইম বন্ধা থাকে যে আধা ঘণ্টাৰ ভিতৰত, মানে টোটেল প্ৰগ্ৰেমটো দুঘণ্টা, যে এইকেইটা এইকেইটা আইটেম দুঘণ্টাৰ ভিতৰত স্ক্ৰীণ টাইম দিব, মানে টাইম হৈ গ'ল যাব পাৰে, আমাৰ বন্ধ কৰিব এটা কথা কথা। গতিকে সেই কথাবিলাক আহিছে। দুই নম্বৰ কথাটো হৈছে কি যে ইয়াত অন্য ইনষ্ট্ৰুমেণ্টৰ বা অন্য সংগীতৰ প্ৰভাৱ পৰাটোৱেই স্বাভাৱিক তাৰমানে, যে মই মোৰটোকে ধৰি থাকিম নহয়, তেনেকৈ মানুহ এটা তেনেকৈ মিউজিক এটা বিশ্ব দৰবাৰত নাযায় তাৰমানে, নাযায়। এতিয়া জাকিৰ হুছেইনে তবলা বজাইছে, জাকিৰ হুছেইনে অকল যে তবলাটো বজাইছে এনেকুৱা কথা নহয়, তাত লেটিন আমেৰিকান মিউজিক মিক্স কৰিছে, আফ্ৰিকান মিউজিক, জেজ মিক্স কৰিছে, ইৰানিয়ান মিউজিক এটাৰ লগত কম্বিনেশ্যন কৰিছে। যেতিয়া কম্বিনেশ্যন কৰিব লগা হয় আমি সেই ফ্লেভাৰত বজাব লগা হয়, গতিকে যেতিয়া সেই ফ্লেভাৰত বজাইছে মানুহে দেখিছে এইটো একচেপ্ট কৰিছে যে হয় নেকি এইটো বেয়া নহয়। ইণ্ডিয়াটো তাৰ যে আচ্ছা গোটেইখিনি কৰিছে, তাৰ মাজত ইয়াৰো অকণমান দিছে, গতিকে যেতিয়া সেইবিলাক জনপ্ৰিয় হৈছে, পপুলাৰ হৈছে, মানুহে একচেপ্ট কৰিছে, তেতিয়া সেই বস্তুবিলাক ইয়াৰ মাজত সোমাই গৈছে। হয়, গতিকে এইটোৱে এনেকুৱা নহয় যে, কাৰণ আমি এতিয়া তবলাটো ইভেন জাকিৰ হুছেইনৰ কথাই কৈছোঁ, জাকিৰ হুছেইনে যেতিয়া শুদ্ধ তবলা বজায় তেতিয়া কিন্তু যিটো অৰিজিনেল তবলা সেইটোক ফ'ল' কৰিহে বজায় কিন্তু, আৰু ইয়াৰ এইবিলাক অৰ্ণামেণ্টেশ্যন এইবিলাক হাতুৰিটো ঘঁহাই দিয়া, আৰু নানানে কৰিলে, কিবা এটা কৰিলে, কিবা এটা কৰিলে, এইবিলাক হৈছে তাৰ অৰ্ণামেণ্টেশ্যন। কিন্তু বেছিক বস্তুটো থাকিবই, বেছিক বস্তুটো নষ্ট নহয়। এতিয়া ৰাগ ৰাগিনীৰ ক্ষেত্ৰতো তেনেকুৱা, ৰাগ ৰাগিনীবিলাক থাকিব, কিন্তু আগতে যেনেকুৱা আছিল তেনেকুৱা নাই, এতিয়া অলপ বেলেগ হ'ল, মানুহে অলপ এট্ৰেক্টিভ হ'ল, মানুহে শুনি ভাল পাব, আগতে অকল কৰি থকা নিচিনা লাগিছিল, অপকাৰী বস্তু নহয়, আৰু এইটো বৰং উপকাৰী বস্তু। সেই প্ৰগ্ৰেছিভ থট প্ৰচেছটো ৰখাও বৰ ভাল কথা দেই, কাৰণ বহুতে তাৰমানে এইটো অৰ্থডক্স হিচাপে চেঞ্জ হ'বলৈ প্ৰবলেম আছিল। আমাৰ টাইমতে আছিলে যে এই আধুনিক নবজাবি যে হাত বেয়া হ'ব, এইটো আনচাইণ্টিফিক কথা, যৌক্তিকৰ কোনো লজিক নাই। মইতো গোটেই জীৱন লাইট মিউজিকে বজালো, ৰেডিঅ'ত ক্লাছিকেল মিউজিক, গতিকে মই লাইট মিউজিক কৰিলোঁ, ইয়াতো ষ্টুডিঅ'ত আমি লাইট মিউজিকে চলি আছে। কিন্তু মই যেতিয়া চৰ্চা কৰোঁ বা যেতিয়া মই ল'ৰা ছোৱালী শিকাওঁ, স্কুলো আছে, স্কুল বুলি নাই, মই আচলতে সঁচা অৰ্থত ক'বলৈ গ'লে এই নৰ্থ ইষ্টৰ মেক্সিমাম জেগা, ইভেন বেংগালোৰো আছে, ত্ৰিপুৰা, শিলচৰ, এইবিলাকৰ ল'ৰা ছোৱালী আহে মোৰ ওচৰলৈ। আৰু বিশেষকৈ মই অনলাইন কৰোঁ, এতিয়া অনলাইন কৰিবলগা হয়, কেলে তেওঁলোকে এতিয়া লিডু মাৰ্ঘেৰিট আহি হোটেলত থাকি, মানে এটা ক্লাছৰ এনেষ্টতে বহুত টকা পইচাৰ কথা আহি যায়, গতিকে অনলাইন কৰিলে তেওঁলোকে প্ৰতি সপ্তাহতে মোক পায়, আৰু দেখিছোঁ মই যে সেইটো ডেভেলপমেণ্টো হয়। আৰু তাৰমানে এইবিলাক কথা এনেকুৱা, অকণমানো যদি মিছগাইডেড হৈ যায় এই ট্ৰেকটো বেলেগ ফালে গুচি যায়, গুচি যাবগৈ বেলেগ ফালে, গতিকে সেই আৰম্ভণিতে পুনাই দিব লাগে, পুনাই দিলে সেই ট্ৰেকটো ঠিক ঠিকে থাকে, গতিকে সেইখিনি অন্তত লাভৱান হৈছে আৰু বহুত। মানে আপোনাৰ লগত কথা পাতি খুব ভাল লাগিলে, আপুনি ইমানখিনি সময় দিলে, কিন্তু আপোনাক এৰাৰ আগতে আমি আপোনাৰ পৰা কিবা এটা শুনিম। আজি পৱন দাৰ লগত বৰ ধুনীয়া সময় এটা পাৰ কৰিলোঁ, আশা কৰোঁ পৱন দাৰ পৰা বহুতখিনি কথা আপোনালোকে শিকিব পালে, মিউজিকৰ বিষয়ে, তাবলাৰ বিষয়ে। নেক্সট এপিচডত আকৌ এজন বেলেগ শিল্পী মিউজিচিয়ান লৈ আহি পেলাই আমি প্ৰস্তুত হ'ম। কিন্তু তাৰ আগতে আমি আৰু এবাৰ ক'ব বিচাৰোঁ, আমি ৱৰ্ল্ড ৱাইড অডিঅ' ডিষ্ট্ৰিবিউশ্যন আৰম্ভ কৰিছোঁ ব্ৰহ্মা মিউজিক এণ্ড এণ্টাৰটেইনমেণ্টছ,
ডিস্ট্রিবিউট করবলগা হলে আমালে দিব পারে আর আমার ইউটিউব চ্যানেল ব্রহ্মা মিউজিক এন্ড এন্টারটেইনমেন্ট সাবস্ক্রাইব করব লাইক করব বেল আইকনটো হিট করব সো আকো লপ পাই আছো বাই বাই উই লাভ ইউ বাই বাই থ্যাংক ইউ